তাৰ এমাহ পিছত মোক আকৌ মেছেজ দিছে তই ষ্টেজত গান গাব পাৰিবি মই কৈছোঁ নাজানো নহয় এক্সপিৰিয়েঞ্চটো তেনেকৈ নাই মাজে মাজে গোৱা হয় বাট আপোনাৰ ষ্টেজত আৰু মই নোৱাৰোঁ গান গাব এনেকৈ বুলি ক'লোঁ যে আজি ফুৰাকৈ আহিবি মাক লৈ আহিবি লগত আৰু চাদৰ মেখেলা পিন্ধি আহিবি তাৰপিছত মই গ'লোঁ তাৰপিছত পাইছোঁ আৰু আমাৰ হেৰিত শ্ব' আছিলে হাউলিত আছিল নে বজালিত আছিল পাহৰি থাকিলোঁ তাৰপিছত হেৰি লক্ষী পূজাৰ শ্ব' আছিল তাৰপিছত হেৰি হ'ল মোক কৈছে আহিছ ভাল দিছে দে চাদৰ মেখেলা পিন্ধিছ ঠিকে আছে হেৰি কৰিবি কি গাবি আজি মই কৈছোঁ নাজানো গান গাব লাগিব নেকি কৈছে অঁ লাগিব বাদ দে কিবা এটা গাই দিবি আৰু এনেকৈ তাৰপিছত হেৰি হ'ল মাতিছে আৰু আজি মোৰ লগত নতুন ছোৱালীজনী আহিছে তাই দেখিবলৈ একদম জুবলি নিচিনা এনেকৈ বুলি কৈছে আৰু ইণ্ট্ৰডাকশ্যন সেইটোৱে ইণ্ট্ৰডাকশ্যন সেইটো দিছে তাৰপিছত মানুহে পূৰা এনেকৈ চাই আছে আৰু কোন তাৰপিছত গৈছোঁ তেতিয়া মই চশমাযোৰ পিন্ধি গৈছোঁ তেতিয়া মই লেন্সৰ কথা নাজানো তাৰপিছত হেৰি হ'ল মাতিছে সেই দিন চলেতো গাবি মই কৈছোঁ গানটোতো শুনি থাকোঁ ঠিক আছে ট্ৰাই কৰোঁ এনেকৈ বুলি কাণতে কৈ আছে আৰু মই কৈছোঁ ঠিক আছে গাওঁ গালোঁ আৰু ইমান মোৰ লাগ ভাল মোৰ চকুতে পোহৰটো পৰি আছে মই এজন মানুহকো দেখা নাই অডিয়েঞ্চৰ পূৰা গাইছোঁ আৰু তেওঁ ভাল পালে